চিন্তা এনেকুৱা এটা বেমাৰ যিটোৱে আপোনাৰ সকলো সুখ কাঢ়ি লয়। বেছিকৈ চিন্তা কৰি থকা এজন মানুহ কেতিয়াও সুখী থাকিব নোৱাৰে। চিন্তা ভাৱনাত ডুবি থকা এজন মানুহৰ কোনো কথাতেই সুখ অনুভৱ নহয়। একেটা কথাকে বাৰে বাৰে চিন্তা কৰি থাকিব, ভাবিয়ে থাকিব, এনেকুৱা মানুহ সদায় হতাশ আৰু দুখেৰে বান্ধ খাই থাকে। হয়তো কিবা উৎসৱ পাৰ্বণ হওক বা কিবা সুখৰ দিন হওক, কোনেও এনেকুৱা মানুহক সুখী কৰিব নোৱাৰে। এওঁলোকক লাগে সকলো দায়িত্ব মোৰ মূৰতে আছে, মই ধ্যান নাৰাখিলে কোনে ৰাখিব। কিন্তু এইটো সত্য নহয়। প্ৰায় আপোনাৰ চিন্তা কৰি থকাৰ কাৰণে আপোনাৰ হ'বলগীয়া কামবোৰ নহয়। এটা পৰিয়ালত যদি এজন মানুহ অনবৰতে চিন্তা কৰি থাকে, তেন্তে তাৰ প্ৰভাৱ গোটেই পৰিয়ালটোৰ ওপৰত পৰে আৰু তাত কোনেও সুখী থাকিব নোৱাৰে। আৰু লাহে লাহে তেওঁলোকৰ এনেকুৱা অভ্যাস হৈ যায় যে তেওঁলোক সৰু সৰু কথাতে টেনচনত পৰি যায়। আৰু যিজনে অনবৰতে চিন্তা কৰি থাকে তেওঁক সোনকালেই খং উঠে, অশান্তি ফিল কৰে, ৰাতি টোপনি নধৰে, বহুত ধৰণৰ নেগেটিভ প্ৰভাৱ পৰে। এটা সঁচা কথা কওঁ, আপোনালোকে হয়তো মানি নল'ব, যিমান বেছি আপুনি চিন্তা কৰি থাকে নহয়, বাস্তৱত কিন্তু এনেকুৱা একো নাই যাৰ চিন্তা কৰিবলগীয়া আছে। এতিয়া বহুতেই ক'ব, আপুনি কি জানে আমাৰ জীৱনৰ বিষয়ে? জীৱন যেনেকুৱাই নহওক, যদি আপুনি সমাধান উলিয়াব নোৱাৰে সমস্যাবোৰৰ, ইয়াৰ অৰ্থ আপুনি নিজেও এটা সমস্যা। এনেকুৱা একো চিন্তা নাই যিটো কৰিলে আপুনি সুখ পাব, আপোনাৰ ঘৰত বা মনত শান্তি আহিব। চিন্তা এক প্ৰকাৰৰ বিষ। চিন্তাই আপোনাৰ আহিবলগীয়া দিনবোৰ কেতিয়াও আনন্দদায়ক নকৰে, কিন্তু আপোনাৰ আজিৰ সুখবোৰ আপোনাৰ আজিৰ দিনটোক নিশ্চয় বৰবাদ কৰি দিব। বাস্তৱত চিন্তানো কি? এনেকুৱা নহওক, তেনেকুৱা নহওক, এনেকুৱা কিয় হোৱা নাই, তেনেকুৱা কিয় হোৱা নাই, এইবিলাকৰ চিধা চিধি অৰ্থ হ'ল চিন্তা আপুনি সেইবিলাক কথাৰে কৰে যিবোৰত আপোনাৰ কণ্ট্ৰল নাই। আৰু যিবোৰত আপোনাৰ কণ্ট্ৰল নাই সেইবিলাকৰ বিষয়ে ভাবি ভাবি কি পাব? সেয়ে আজিৰ ভিডিঅ'টোত মই এনেকুৱা পাঁচটা কথা কওঁ যিবোৰ যদি মানি চলে, ভিডিঅ'টো যদি শেষলৈকে চাই লয়, তেন্তে আপোনাৰ সকলো চিন্তা দূৰ হ'ব। তাৰ আগতে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে কমেণ্টত জনাবচোন। চ' আৰু পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এট ফাৰ্ষ্ট কালি কি হ'ব এই বিষয়ে ভাবি ভাবি আপোনাৰ আজিটোক বেয়া কৰিব এৰি দিয়ক। কালি কি হ'ব কোনেও ক'ব নোৱাৰে, কিন্তু আজি এই মুহূৰ্তটোত আপুনি কি কৰিব পাৰে সেইটো আপোনাৰ হাতত আছে। নিজৰ বৰ্তমানটোক বেয়া নকৰিব, যি কৰিব আছে আজিয়ে কৰক। কালি কি হ'ব কি নহ'ব সেইবোৰ চিন্তা কৰি কৰি বৰ্তমানটোক বেয়া নকৰিব, বৰ্তমানটোক ইনজয় কৰক, নিজৰ বৰ্তমানত সুখী থাকিব শিকক। দ্বিতীয়তে যিবোৰ আপোনাৰ মেণ্টেল হেল্থৰ কাৰণে ভাল নহয় সেইবোৰ কথা পাহৰি আগবাঢ়িব শিকক। সকলো কথাতে বেছি ডিমাগ চলাব নালাগে, আগবাঢ়ক। বহুত কেয়াৰ কৰিলে এতিয়া অলপ কেয়াৰলেছ হ'ব শিকক। আপোনাক এনেকুৱা লাগিব যেন আপোনাৰ মনৰ পৰা সকলোবোৰ জাতৰি গ'ল। তৃতীয়তে এইটো ভাবিব এৰি দিয়ক যে মানুহবোৰ বা পৰিস্থিতিবোৰ আপোনাৰ অনুসৰি চলিব। পৰিস্থিতি আৰু মানুহ কেতিয়াও কাৰো ইচ্ছা অনুযায়ী নচলে। যেতিয়া কাৰো ওপৰত ইমান কণ্ট্ৰল নাই তেন্তে কিয় মৰিছে? ফাল্টু কথা ভাবি ভাবি অশান্তি নিজেই চপাই লৈছে। এইটো ভাবিব এৰি দিয়ক যে মানুহ আৰু পৰিস্থিতি কেনেকুৱা হ'ব লাগে, বৰং এইটো ভাবক সকলো সময়তে কেনেদৰে ভালকৈ থাকিব পৰা যায়। চতুৰ্থতে সকলো কথাতে নিজকে অংশীদাৰী বনাব এৰি দিয়ক। এইটো নাভাবিব যে সকলোবোৰ আপোনাকেই কৰিব লাগিব, আপোনাকেই চাব লাগিব। এটা কঠিন সত্য, আপোনাৰ আগতেও সকলোবোৰ চলি আছিল আৰু আপোনাৰ পিছতো সকলোবোৰ চলি থাকিব। ইয়াত সকলোৱে নিজৰ নিজৰ ৰোল প্লে কৰি আছে, চ' বেছি ছিৰিয়াছ হোৱাৰ কোনো প্ৰয়োজন নাই। কোনোবাই কিবা কৰে বা নকৰে তাৰ বাবে নিজৰ মনটোক গধুৰ নকৰিব। প্ৰব্লেম সকলোৰে জীৱনত, সকলোৰে পৰিয়ালত আছে, আপুনি প্ৰথমজন নহয়। সকলোৰে একেই অৱস্থা, সেয়ে আনন্দত থাকক, নিজৰ ধ্যান ৰাখক। আপুনি কিবা ঠিকা লৈ থোৱা নাই সকলোবোৰ ঠিক কৰিবলৈ। আপুনি নিজকে ভাল ৰাখক, নিজকে সুখী ৰাখক। পঞ্চম কথা, সকলোবোৰ কথা মনত নাৰাখিব। প্ৰায়ভাগ মানুহে নিজৰ মনৰ কথাবোৰ ক'ব নোৱাৰে আৰু ভিতৰে ভিতৰে ভুগি থাকে, আৰু তাৰ কাৰণে তেওঁলোক কেতিয়াও সুখী থাকিব নোৱাৰে। তেওঁলোকৰ ভিতৰত সকলো সুখ হেৰাই যায়। নিজৰ ভয়টোক দূৰ কৰক আৰু কথাবোৰ ক'ব শিকক। এইটো ভাবিব এৰি দিয়ক যে তেওঁক বেয়া লাগিব, ৰিলেশ্যনত প্ৰব্লেম আহিব, তেওঁ কি ভাবিব, আগত কি হ'ব। সকলোবোৰ যদি আপুনিয়ে চিন্তা কৰি থাকে তেন্তে তেওঁ কি চিন্তা কৰিব? কেৱল আপোনাৰেই দায়িত্ব আছে নেকি সম্পৰ্ক বজাই ৰখাৰ, ভাল হৈ থকাৰ? যদি তেওঁৰ কাৰণে
আপোনাৰ মনত অখান্তি আহিছে, দুখ আহিছে, তেন্তে ভিতৰে ভিতৰে ভুগি থকাৰ পৰিৱৰ্তে খোলামেলাকৈ কথা পাতিব শিকক, মনত ৰাখিব। যেতিয়ালৈকে আপুনি কথা নাপাতিব তেতিয়ালৈকে একো চলিউশ্যন নহয়, ক'ব নোৱাৰিলে কেতিয়াও চলিউশ্যন নহ'ব। ভয় নকৰিব, যিবোৰ কথা আপোনাক ভিতৰে ভিতৰে খুলি খুলি খাই আছে সেইবোৰ কোৱাৰ সাহস ৰাখক। সম্পৰ্ক বজাই ৰাখি নিজকে ইমান কষ্ট নিদিব। আপোনাৰ ভয়ৰ কাৰণে আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ সকলো সুখ শান্তি হেৰাই গৈছে। সঁচাটোক সঁচা আৰু মিছাটোক মিছা ক'ব যাওঁতে কোনোবাই বেয়া পায় যদি পাব দিয়ক, সম্পৰ্ক ভাঙি যায় যদি ভাঙিব দিয়ক, কিন্তু কথাবোৰ মনত ৰাখি ভিতৰে ভিতৰে কষ্ট পাই জীৱনটো নষ্ট নকৰিব। এটা কথা কওঁ, জীৱনটো জীয়াব বহুত সহজ, কিন্তু আমি জীয়াবলৈ পাহৰি গৈছোঁ। আমাক লাগে আমি জীৱনটো জীয়াইছোঁ, কিন্তু জীয়াইছোঁ জানো, আমি জীৱনটো কটাইহে আছোঁ, মৰি যোৱা নাই, সেয়ে জীয়াই আছোঁ। জীৱনটো এনেও এদিন শেষ হ'ব, চ' কিয় ইমান গধুৰ হৈ জীয়াব আছে? জীৱনটো কটাব এৰি দিয়ক, জীৱনৰ এটা এটা ক্ষণক জীয়াব শিকক। আপোনাৰ সকলোতকৈ ডাঙৰ দায়িত্ব নিজকে সুখী ৰাখক, জীৱনৰ প্ৰতিটো মুহূৰ্তক আনন্দৰে পাৰ কৰক। জীৱনটো বহুত সুন্দৰ, ফালতু চিন্তা কৰি জীৱনটো পাৰ নকৰিব। সেয়ে সদায় সুখী থাকক, নিজৰ পৰিয়ালক সুখত ৰাখক আৰু চিন্তা ভাৱনাক নিজৰ জীৱনৰ পৰা দূৰ কৰক।